সকলকে নমস্কাৰ জনালো পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা মই আজি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনাৰ যদি SBI নতুন ATM আহিছে সেই ATMটো আপুনি কেনেকৈ একটিভ কৰিব পাৰিব মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম মই আপোনালোকক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ভিডিঅবিলাক দি আহোঁ আপোনালোকে মোৰ ভিডিঅবিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'বিলাক চাব পাৰে আপোনাৰ যদি SBI নতুন ATMটো একটিভ কৰে তেতিয়া আপুনি SBI ATMত যাব লাগিব যিহেতু যি বেংকৰ ATM হয় সেই বেংকৰ ATMতে আপুনি একটিভ কৰিব পাৰিব আপুনি প্ৰথম যেতিয়া আপোনাৰ ATMটো ডাকঘৰে যোগে আহিব অহাৰ পিছত আপুনি ATM কাৰ্ডখন লৈ আপোনাৰ ওচৰত যি ATM আছে SBI সেই ATMত যাব আৰু আপুনি লগত আপোনাৰ যিটো পাছবুক নম্বৰ সেই পাছবুক নম্বৰটো নিব লাগিব আপোনাৰ আৰু একটিভ থকা মোবাইলটো হাতত লৈ যাব লাগিব এতিয়া মই আহি পাই গ'লোঁ ATMত SBI ATMত মই আহি পাই গ'লোঁ আপুনি SBI ATM পোৱাৰ পিছত এইটো আপোনালোকক মই কাৰ্ডটো ধুনীয়াকৈ দেখাই দিছোঁ সেইটো কাৰ্ডটো চাই লওক দেখা পাইছে এই কাৰ্ডটো এইটো ষ্টাইলত এনেকৈ ভৰাই দিব লাগিব ইয়াত কাৰ্ডটো ভৰাই দিব ভৰাই দিয়াৰ লগে লগে কাৰ্ডটো অট'মেটিক লক হৈ যাব লক হৈ যোৱাৰ পিছত এখন ইয়াত স্ক্ৰীণ আহিব আপোনালোকে স্ক্ৰীণখন দেখা পাইছে এফালে ইণ্টাৰনেশ্যনেল লিখা আছে সোঁ চাইডে এই চাইডে লিখা থাকিব ডমেষ্টিক লিখা থাকিব আপোনালোকে ছয় নিজৰ মনৰ কথা কোনটো ছিলেক্ট কৰে মই ইণ্টাৰনেশ্যনেল ছিলেক্ট কৰিম আপোনালোকে ডমেষ্টিক কৰিলে ডমেষ্টিক কৰিব পাৰে ইণ্টাৰনেশ্যনেল কৰিলে ইণ্টাৰনেশ্যনেল কৰিব পাৰে মই ইণ্টাৰনেশ্যনেল ছিলেক্ট কৰিলোঁ ছিলেক্ট কৰাৰ পিছত আপোনাৰ এখন আকৌ নতুন ইয়াত স্ক্ৰীণ আহি যাব আপোনালোকে দেখা পাব ইয়াত লেংগুৱেজটো ছিলেক্ট কৰিব লাগিব একেবাৰে সোঁফালৰ ওপৰতো ইংলিছ আপুনি লেংগুৱেজ ছিলেক্ট কৰিব তাৰপৰা ইয়াত দেখিছে বাওঁফালে ছেকেণ্ড অপশ্যন দেখিছে পিন জেনেৰেট এই পিন জেনেৰেটটো আপুনি মাৰি দিব লাগিব যিহেতু আমি পিন একটিভ কৰিম মৰাৰ পিছত আপুনি ইয়াত আপোনাৰ যিটো একাউণ্ট নম্বৰটো ইয়াত আপুনি মাৰি দিব আপোনাৰ যিটো একাউণ্ট নম্বৰ আছে একাউণ্ট নম্বৰটো আপুনি ইয়াত মাৰি দিব লাগিব ইয়াত দেখা পাইছে ইয়াতে লেখা আছে ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো মাৰি দিব একাউণ্ট নম্বৰটো প্ৰথম মাৰি ল'ব ইয়াত যিহেতু আপোনাক প্ৰথমে কৈছোঁ একাউণ্ট নম্বৰটো আপুনি হাতত লৈ যাব লাগিব ATM যাওঁতে আপুনি আপোনাৰ যি একাউণ্ট নম্বৰ সেই একাউণ্ট নম্বৰটো ইয়াত মাৰি দিব মাৰি দিয়াৰ পিছত যদি একাউণ্ট নম্বৰ শুদ্ধ হৈছে ওপৰতো আপুনি প্ৰেছ কৰিব যদি ভুল হৈছে তলতো প্ৰেছ কৰিব পাৰে কিন্তু আপুনি এই ওপৰ এইটো এতিয়া মোৰ শুদ্ধ হৈছে ওপৰটো মাৰি দিলোঁ মৰাৰ পিছত আপোনাৰ ইয়াত ফোন নম্বৰটো মাৰিব লাগিব আপোনাৰ যিটো মোবাইল নম্বৰটো ইয়াত আপুনি মাৰিব লাগিব ইয়াত মোবাইল নম্বৰটো এতিয়া মই মাৰি দিম আপোনালোকে দেখা পাইছে মই ইয়াত মোবাইল নম্বৰটো মাৰি দিছোঁ মোবাইল নম্বৰটো মাৰি দিয়াৰ পাছত আপোনাৰ সেই একেই ছিষ্টেম যদি শুদ্ধ হৈছে মৰা ওপৰতো প্ৰেছ কৰিব যদি কেনেবাকৈ ভুল হৈছে তলৰ প্ৰেছ কৰি দিব কৰাৰ পিছত মোবাইল নম্বৰটো মাৰি দিয়াৰ পিছত আপোনাৰ ইয়াত এখন কাগজ ওলাই আহিব মই আপোনালোকক দেখাই দিম ইয়াত এখন দেখা পাইছে এখন কাগজ ওলাই আহিছে কাগজখন ওলাই আহিছে দেখিছে কাগজখন আপোনাৰ ওলাই আহিব ওলাই অহাৰ পিছত আপোনাৰ মোবাইলতে এটা লগালগ মেছেজ যাব সেই মেছেজটোত আপোনাৰ যিটো পিনক'ডটা পঠিয়াব যিহেতু আখৰে লিখি পঠিয়াব সেইটোত সংখ্যাত নাযায় আপোনাৰ আখৰে যাব পিনক'ডটো তাতে আপোনাৰ এটা নাম্বাৰ যাব সেই নাম্বাৰটো যোৱাৰ পিছত আপুনি ATMটো উলিয়াই পেলাই আকৌ পুনৰ সেইটো ষ্টাইলতে ভৰাই দিব ATMটো পিছত প্ৰথম প্ৰচেছটো একেই আপোনাৰ কি ছিলেক্ট কৰে সেইটো আপোনাৰ নিজৰ কথা ডমেষ্টিক ইণ্টাৰনেশ্যনেল সেইটো আহিব তাৰপিছত লেংগুৱেজটো ছিলেক্ট কৰিব তাৰপৰা এইকণতে আপুনি বেংকিং মাৰিব লাগিব আপোনাৰ বাওঁহাতে যিটো ওপৰত আছে আপোনালোকে দেখা পাইছে এইটো বেংকিংটো মাৰিব লাগিব বেংকিং মৰাৰ পিছত পিন চেঞ্জ বুলি এটা থাকিব যিহেতু সোঁফালে তিন নম্বৰত পিন চেঞ্জটো আপুনি মাৰিব লাগিব মৰাৰ পিছত যিকোনো সংখ্যা দুটা মাৰি ইয়েছ কৰি দিব আৰু আপোনাৰ যিটো মেছেজ গৈছে সেই মেছেজত এটা ৱৰ্ডত এটা সংখ্যা গৈছে এটা পিনক'ড গৈছে সেই পিনক'ডটো আপুনি ইয়াত মাৰি দিব লাগিব ইয়াত পিনক'ডটো আপুনি মাৰি দিয়াৰ পাছত আকৌ আপোনাৰ নতুন যিটো পিন বনাব সেই পিনটো আপুনি নিজে বনাব সেইটো ইয়াত মাৰি দিব সেই পিনক'ডটো আপোনাৰ নিজৰ যিটো নতুনকৈ বনাব সেইটো ইয়াত আপোনাৰ মাৰিব লাগিব মাৰি দিয়াৰ পিছত আকৌ এবাৰ মাৰিব লাগিব যিহেতু দুবাৰ মাৰিব লাগিব আকৌ এবাৰ মাৰি দিব মাৰি দিয়াৰ পিছত যিহেতু আপোনাৰ এতিয়া ATM কাৰ্ড একটিভ হৈ গ'ল আপোনাৰ ইয়াত দেখাই দিব দেখা পাইছে কমপ্লিট আপোনাৰ ATM কাৰ্ড বৰ্তমান একটিভ হৈ গ'ল মই আজি আপোনালোকক কেনেকৈ ATM কাৰ্ড একটিভ কৰিব লাগে দেখালোঁ আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু মই আপোনালোকক নতুন এটা ভিডিঅ' লৈ আকৌ লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰি জনাব